সুরেৰে দিয়া না প্ৰেৰণা ইয়াৰে খাবতি ৰৱানা প্ৰেমৰ চুপাখনা প্ৰেমৰ চুপাখনা Hey guys, মই Mousumi মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আশা কৰো সকলো কুশলে আছে বৰ্তমান মোৰো ভালেই আৰু আজিও মই কাপোৰ এজোৰৰ মানে ভিডিঅ' লৈ আহিছো মঞ্জুলা বাইদেউৱে বোৱা কাপোৰ এয়া ৰঙা কাপোৰজোৰ ভাবিলো ভিডিঅ' কৰিয়ে দেখুৱাই দিও আপোনালোকক বাইদেউ এজোৰ আকৌ এতিয়া বয়লি আছে এজোৰ লগৰ দুজোৰ বিক্ৰী কৰিলে এজোৰ যোৰহাটলৈ নিছে আৰু এজোৰ মৰিয়নিলে নিছে মই ভালকৈ নাজানো তথাপিও দুজোৰ বিক্ৰী হৈ গ'ল আৰু এজোৰ নিছে ওচৰতে নিছে আমাৰ ইয়াৰ গমাৰিতে তাৰ পিছত মানে ভালেমান কাপোৰ ষ্টক হৈ আছিলে বাইদেউৰ এতিয়া মই যিদিনাখন ভিডিঅ'টো আৰম্ভ কৰিলোগে তেতিয়াৰ পৰা মানে এতিয়া কাপোৰ বাইদেউৰ ওচৰত নাই ষ্টকত এজোৰে আছিলে এজোৰ এতিয়া নতুনকৈ উলিয়াইছে মুলে দি পঠিয়াইছে মই এইটো কাৰণে আপোনালোকক দেখুৱাবলৈ লৈছো কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু যদি কাৰোবাৰ পছন্দ হয় বাইদেউৰ নাম্বাৰ মই স্ক্ৰীনত লগাই দিম আপোনালোকে যোগাযোগ কৰিব আৰু বহুতে কমেন্ট কৰি সুধিয়ে থাকে মোক মানে কাপোৰবিলাকৰ দামবিলাক কৈ দিব লাগে আচলতে মই এইটো কাৰণে নকওঁ মানে কি দামটো ধৰক এজোৰে 2500 বাইদেউৰ লগত যদি আপোনালোকে নিজে যোগাযোগ কৰে কম বেছি হ'বও পাৰে কম বেছ হেতু কাৰণে মই দামবিলাক কৈ নিদিও নাম্বাৰটোৱে দি দিও আপোনালোকে নিজেই যোগাযোগ কৰি ল'ব ধুনিয়াকে পাতি ল'ব পাৰিব আৰু কিমানটো দামত আপোনালোকে ল'ব পাৰিব বা বাইদেউৱে কিমানটো দামত দিব পাৰিব হেবিলাক নিজে পাতি ল'ব মই মাত্ৰ দেখুৱাইহে দিও মানে বাইদেউহতে বহুত কাপোৰ বৈ থৈছিলে গোটেই কাপোৰখিনি মানে ভিডিঅ' কৰাৰ পৰা এতিয়া এজোৰো নাই নিজলে মানে যিজো বৈছিলে হেজো বিক্ৰী হৈ গ'ল মোক আজি ৰাতিপুৱা মই ফোন কৰিছিলো বাইদেউৱে জনাইছে যে মই নিজলে বোৱাজো মোক বিক্ৰী হৈ গ'ল তাৰ পিছত আৰু দুজোৰ নে এজোৰ ওলাব আছে বুকিং হৈ আছে চাদৰৰ এটা আগ ওলাবলৈ আছে সেই আগটো ওলালে নিবহি তেনেকৈ আৰু মানে গোটেই কাপোৰ বিক্ৰী হৈ গ'ল আৰু গামোচা এখনে আছেগে ভালেমান গামোচা আছিলে এখন আছেগে এখন যদি আপোনালোকৰ পছন্দ হয় ল'ব পাৰিব খুব ধুনীয়া গামোচা এয়া ফুল দেখিছেনে আৰু মাজত বুটা আছে গোটেই মানে খুব ঘনকে বুটা দিছে আৰু দুইটা আগতে ফুল আছে এয়া এটো সাইডেও আছে মানে দুইটা সাইড সমান নহয় এটা সাইড ডাঙৰকে দিছে অলপ মানে দুইটা সাইড সমানকে দিব নাপায় বুলি কয় হেতু কাৰণে এটা সাইডে অকনমান সৰু আৰু মাজত এনেকুৱা বুটা দি দিছে গোটেই খুব মিহি কাপোৰ যিমান পাৰো মই একেবাৰে ওচৰলে দেখুৱাইছো আৰু আপোনালোকে চাই ল'ব আৰু বাইদেউৰ লগত ফোন কৰি পাতি ল'ব কিমান দামত দিব পাৰে দৰাই ল'ব পৰা খুব ধুনীয়া গামোচা ইয়াত পাত বৈছে এটো কৰিশ্মা পাতে হ'ব লাগিব মই অনুমান কৰিছো কৰিশ্মা পাতটো মই এবাৰো বোৱা নাই হেতু কাৰণে মই ধৰিব পৰা নাই কৰিশ্মা পাতে হ'ব চাগে খুব মিহি আৰু এতিয়া কাপোৰজোৰ দেখাও এইগিটা চাদৰৰ পাৰিগিটা এয়া ছটা পাৰি আৰু এইখন মেখেলাখন বহুত ফুল নাই কিন্তু কাপোৰজো বহুত ভাল লাগিছে এয়া
এই ফুলকেইটা দিয়ে এডোখৰ ৰঙা বৈছে অকণমান ক'লা বৈ আৰু এইকেইটা চিৰমূৰে মাৰি দিছে খুব ধুনীয়া লাগিছে ডাঠ হৈছে কাপোৰ আৰু ইয়াৰ ওপৰলৈ ক'লা সূতা বৈ দিছে খুব ধুনীয়া লাগিছে কাপোৰ বতৰ একেবাৰে বেয়া মেঘে গাজি আছে ৰাতিটো কালি বৰষুণ দিছে আজিও দিব চাগে আৰু এইখন চাদৰখন এইটো আগটো আৰু মাজত এনেকৈ আছে আৰু এইফালে মাজত গেৰো ডিজাইন কৰিছে যিমান পাৰো দেখুৱাইছো আৰু ভালকে আপোনালোকে চাব আৰু কাৰেণ্টটো গৈছে আহিছে ভিডিও কোৱালিটি কেনেকুৱা হৈছে নাজানো আৰু কাৰেণ্টটো আহিছে এই গৈছে এই আহিছে মানে ব্লাউজৰ পিচটো এতিয়া মোলে দিয়া নাই আৰু মই চাদৰ আখি সূতাৰ চাদৰ লগাইছিলো যে দুখন ওলাই মানে তিনিখনে ওলাইছে এখন কাটিব পৰা হোৱা নাই হেতু কাৰণে মই ইয়াত দুখন কাটিলো একেবাৰে সিম্পল কে বৈছো এখন নুনি বুৱাখন আৰু ইয়া গাড়ীটো ধৰিব পাৰিছে নে মানে গাঁৱত আৰু কিবা কিবি পাতিলে এনেকে পিন্ধি যাবলৈ একেবাৰে সিম্পল কে এবাৰ বৰতুলি লোৱা নাই এয়া কাঠিৰে বাছিলো আৰু অকন অকন ফুল মেলি দেখাই দিছো আৰু মাজত একো নাই একেবাৰে সিম্পল আৰু এখন প্ৰথম মানে এক নম্বৰখন বুলি কৈছো আৰু দহি কটাই নাই দহিখিনি লাগি আছে এখন আখি সূতাই বোৱা হৈছে দিগে বানিয়ে কোমল হৈছে খুব ঘৰত পিন্ধিবলৈ ভাল হ'ব আৰু মানে আগৰ মই যেতিয়া এই চাদৰ জুতি লগোৱা ভিডিও দিছিলো বহুতে কমেন্ট কৰিছে চাদৰ দুখন তিনিখন হওক মানে লাগে নেকে বাইদেউ এগৰাকীয়ে শিৱসাগৰৰ মই ইয়া ভন্টিৰ কাৰণে লগোৱা হৈছে গোটে 10খন হেতু কাৰণে মই ইয়া বিক্ৰী কৰিব নোৱাৰো আকৌ যদি মই কেতিয়াবা লগাও মানে জনাম আৰু আপোনালোকক দেখুৱাই থাকিম তেতিয়া কম আৰু এইখন মই বিক্ৰী কৰিব নোৱাৰো ইয়া ভন্টিৰ কাৰণে লগোৱা হৈছে মানে ঘৰত থাকি ঘৰত 5খন আৰু ভন্টি ভাগৰ 5খন এনেকৈ হ'ব আৰু হেতু কাৰণে মই ইয়া বিক্ৰী নকৰো এইখন উলিয়াই লওঁ আৰু তাৰ পিছত লগাম কি লগাও এতিয়া ভবা নাই ননিয়ে বম চাগে যদি মানে জোৰকে লগাও নে সিঙ্গল চাদৰ লগাও হেতু ভবা নাই এতিয়া মই লগাই ললে আপোনালোকক দেখাই থাকিম আৰু এই কাপোৰযোৰো অকনমান দেখুৱাই দিওঁ এযোৰ নতুনকে লৈছো কেনেকুৱা লাগিছে আপোনালোকে জনাব এযোৰ মিচিং মানুহ এগৰাকীয়ে বোৱা 2500 ললে এযোৰ কিনি লোৱাহে হৈছে আগটো এনেকে মই নিজে গুঠি ললো আৰু ব্লাউজটো চিলোৱাই নাই এয়া বগা ব্লাউজটো লগতে পিন্ধিছো বগা ফুল আছে দেখি কেনেকুৱা লাগিছে এযোৰ জনাব আৰু লগতে আৰু আজিৰ ভিডিওটো কেনে পালে আপোনালোকে হেতু জনাব নতুন এটিৰ ভিডিও হতে পুনৰ লগ পাম আজিলে বাই বাই আৰু যদি কোনোবাই নতুনকৈ চাইছে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো দবাই অল কৰি লব যাতে আহিব লগা ভিডিওবিলাকৰ নটিফিকেশন পাই থাকে হিয়াৰ বাহিৰ সৰু হোৱানা সুৰেৰে দিয়ানা প্ৰেৰণা হিয়াৰে সাৱতি ৰোৱানা প্ৰেমৰ যুত বাসনা ডিঙিত লৈ দেখুৱাইছো যথেষ্ট দীঘল প্ৰেমৰ যুত বাসনা ধুনীয়া জোখৰ গামোচা
উপাসনা